নমস্কাৰ বন্ধু অকল স্বাগতম জনাইছোঁ আজি অন্য এটা ভিডিঅ' লৈ মই আজি তিনি চাৰিদিনৰ পৰা মই ভিডিঅ' দিব পৰা নাছিলোঁ মোৰ গাটো অসুস্থ আছিলে জ্বৰ বমি হোৱা আছিলে সেইটো কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ যেতিয়া বেমাৰ হোৱা আছিলে মই তেতিয়া কোনো ধৰণৰ ঔষধ খোৱা নাছিলোঁ ঔষধ খোৱাটো শৰীৰৰ কাৰণে অপকাৰী এতিয়া অপকাৰ নকৰে ভৱিষ্যতৰ কাৰণে অপকাৰ কৰিব এই কথাষাৰ মই কৰা নহয় দপত্ৰ মাখন যিটো ফেচবুক পেজ বা যিটো ইউটিউব চেনেল আছে তেওঁ কৈছে এইটো মোৰ পৰা বুলি ক'লে বেয়া হ'ব দামে গৈছে এই কথাষাৰ আৰু বেমাৰ হৈ থকা সময়ত যিমান পাৰে পৌচালো আহাৰ খাব লাগে আৰু ডিচেণ্টাৰীও হৈছিলে ডিচেণ্টাৰীটো যোৱাকালি হৈছিলে যেতিয়া মই ভিবলৈ যোৱাকালি বুট আছিলে বাৰু ভোট দিবলৈ গৈছিলোঁ যোৱাকালি যেতিয়া মই ভোট দিবলৈ গৈছিলোঁ ভূত ভূতিবলৈ যাওঁতে তেতিয়া মই পেট অলপ মানে গণ্ডগোল এটা কৰিছিলে ভতি কৰি অহাৰ পিছতে তাৰপিছত পেটত যেতিয়া আৰু মই ৰিচেণ্টলি খোৱাৰ ফলতহে মই মানে অলপ মানে অ ৰাইচ খাবলৈ গৈছো কিন্তু জ্বৰ পৰিমাহ থাকোতে মই তেনেকুৱা কোনো ধৰণৰ ঔষধ খোৱা নাছিলো তথাপিও খাব লাগেও মানে মোৰ অসহ্য লাগি গৈছিলে অ ৰাইচ খাবলগীয়া হৈ গৈছে আৰু

কেনেকুৱা পইচা আপোনালোকে কমেণ্ট কৰি জনাই দিব আৰু যিসকলে এতিয়া মোৰ এই ভিডিঅ'টো চাইছে তেওঁলোকে চাগে নিশ্চয় চাইছে এংগ্ৰীটিছাৰ এপিচ'ড কেইটা কেনেকুৱা পইচা কমেণ্ট কৰি জনাই দিব আৰু লগতে এংলিট টিচাৰ এপিচড ছিক্সটো মই ইতিমধ্যে লিখিম এদিন এইকেইদিন এটা লিখি মই আজিয়ে আপলোড কৰি দিব পাৰিলোঁ হ'লে কিন্তু মই বেমাৰৰ কাৰণে মই ভিডিঅ' আপলোড কৰিব পৰা হোৱা নাই আজি মই আপোনালোকক কৈ দিছোঁ মই কিবা ভিডিঅ' দিব পৰা নাই তিনি চাৰিদিন হ'ল আপোনালোকক কৈ দিছোঁ আৰু এংগী চাই ফিচ ছিক্স এতিয়া অতি সোনকালে আহি আছে আৰু আজি ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ আৰু ভিডিঅ'টো চাই যদি নিশ্চয় ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা ফটামতে ক্লিক কৰি দিব বাই বাই জয় অসম